মই প্ৰণীতা সুতিয়া দিনটোৰ আৰম্ভণিতে লৈ আহিছো কিছু সঞ্চলকৰ খবৰ ইতিমধ্যে সকলোৱে গম পাইছে যে সংগীতা দত্ত আৰু ৱালিউলে মিলি সেই শিশুটিটোৰ ওপৰত নিৰ্যাতন চলাইছিল যৌন নিৰ্যাতন চলোৱা হৈছিল যৌন সামগ্ৰী হিচাপে ব্যৱহাৰ কৰা হৈছিল শিশুটিক আৰু শেহতীয়াকৈ যেতিয়া আৰক্ষীয়ে অভিযান চলাইছিল দেখিবলৈ পোৱা গৈছিল সংগীতা দত্তৰ বাসগৃহত 32টাকৈ CCTV কেমেৰা আছিল আৰু সেই কেমেৰাকেইটাৰ পৰা ফুটেজ ইতিমধ্যে উলিওৱা হৈছে আৰু সেই ফুটেজত কি পাইছে আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ বহু সঞ্চলকৰ তথ্য প্ৰমাণ আৰক্ষীয়ে লাভ কৰিছে সংগীতাৰ ঘৰৰ CCTVৰ পৰা সংগীতাৰ ঘৰত আৰক্ষীয়ে উদ্ধাৰ কৰিছে CCTVৰ ভিজুৱেল আৰু যিবোৰ ভিজুৱেল দেখি আৰক্ষীয়ে হতচকিত হৈ পৰিছে কাৰণ আৰক্ষীয়ে দেখিছে কেনেদৰে নিৰ্যাতন চলোৱা হৈছিল কণমানিকেইটাক কণমানিকেইটাক কন্দুৱাই তেওঁলোকে আক্ষৰিক তৃপ্তি লাভ কৰিছিল বুলি জানিব পৰা গৈছে CCTVৰ ভিজুৱেলত সকলো তথ্য ইতিমধ্যে উন্মোচিত হৈছে শিশুটিটিক কন্দুৱাইছিল বিভিন্ন ধৰণে মাৰপিট কৰিছিল আৰু তাৰপিছতে যেতিয়া কণমানি দুটিয়ে কান্দিছিলে তেওঁলোকে আক্ষৰিক তৃপ্তি লাভ কৰিছিল বহু সময়ত শিশু দুইটিৰ চকুত লগাই দিয়া হৈছিল জলকীয়া গুড়ি অনুমান কৰক কেনেধৰণে নিৰ্যাতন চলোৱা হৈছিল আৰু জলকীয়া গুড়ি লগাই দিয়াৰ পাছত যেতিয়া কান্দিছিল তেতিয়া বহুত ভাল পাইছিল সংগীতাই কিন্তু সেই সময়ত ৱালিউলে বাধা দিছিল আৰু ৱালিউল সংগীতাৰ মাজত প্ৰায়ে ইয়াকে লৈ হৈছিল কাজিয়া তৰ্ক বিতৰ্ক তাক লৈ তেওঁলোকৰ মাজত কেনেধৰণৰ কাজিয়া হৈছিল সেই ভিজুৱেলো আৰক্ষীয়ে লাভ কৰিছে আৰক্ষীয়ে সংগীতাৰ ঘৰত উদ্ধাৰ কৰিছে CCTVৰ ভিজুৱেল আৰু CCTVত নিৰ্যাতনৰ অডিঅ' সঞ্চালকৰ কথোপকথন আছে যিবোৰ সম্পূৰ্ণৰূপে বৰ্তমান আৰক্ষীয়ে লাভ কৰিছে 32টা CCTV লাগি আছিল সংগীতাৰ ঘৰৰ ভিতৰে বাহিৰে থকা 32টাকৈ কেমেৰাৰ পৰা উদ্ধাৰ কৰা হৈছে সঞ্চালকৰ ভিডিঅ' যিবোৰ ভিডিঅ'ত ইতিমধ্যে বহু তথ্য আৰক্ষীয়ে লাভ কৰিছে কেনেদৰে নিৰ্যাতন চলোৱা হৈছিল ইতিমধ্যে যিহেতু GMCHF স্বাস্থ্য পৰীক্ষা কৰাৰ পাছত এইটোতো স্পষ্ট হ'ল যে কণমানি দুইটিৰ ওপৰত যৌন নিৰ্যাতন চলোৱা হৈছিল কিন্তু কেনেকৈ নিৰ্যাতন চলিছিল সকলো ভিডিঅ' ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে বহু সময়ত শিশুটিৰ চকুত জলকীয়া গুড়ি লগাই দিছিল কান্দিবলৈ দিয়া হৈছিল আৰু যেতিয়া কণমানি দুটিয়ে কান্দিছিল তেতিয়া আক্ষৰিক তৃপ্তি লাভ কৰিছিল দুইটিয়ে ৱালিউলে কেতিয়াবা বাধা দিছিল আৰু ইয়াকে লৈ সংগীতা ৱালিউলৰ মাজত প্ৰায়ে কাজিয়া হৈছিল বুলি জানিব পৰা গৈছে আৰু সংগীতা ৱালিউলে মিলি সেই কণমানি দুটিক মুঠৰ ওপৰত নিজৰ মনোৰঞ্জনৰ আখিলা হিচাপে ব্যৱহাৰ কৰিছিল তেনেধৰণে ব্যৱহাৰ কৰিছিল যেনেকৈ তেওঁলোকে আখৰিক তৃপ্তি লাভ কৰিব পাৰে কণমানি দুটিক পাৰ্যমানে নিৰ্যাতন চলাইছিল আৰু সেই নিৰ্যাতনৰ পাছত কণমানি দুটিয়ে যেতিয়া কান্দিছিল তেওঁলোকে বহুত ভাল পাইছিল আখৰিক তৃপ্তি লাভ কৰিছিল সংগীতাৰ ঘৰত আৰক্ষীয়ে উদ্ধাৰ কৰা CCTVৰ ভিজুৱেলত আৰক্ষীয়ে বহু তথ্য লাভ কৰিছে আৰু ইয়াৰ পাছত হয়তো আৰু অধিক আইনী প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগিব সমগ্ৰ বিষয়টোক লৈ তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে এই সন্দৰ্ভত আৰু অধিক জানিবলৈ আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ নিউজ ডেস্কত উপস্থিত আছে এছ'চিয়েট এডিটৰ নাজিৰ আহমেদ নাজিৰ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰতিটো আপডেট আমি দি গৈছোঁ কেনেধৰণে আচলতে আখৰিক তৃপ্তি লাভ কৰিছিল সংগীতা আৰু ৱালিউলে মিলি এই চিকিৎসক দম্পতীয়ে যিটো ঘৃণনীয় কাণ্ড কৰিছে সেই ঘৃণনীয় কাণ্ডৰ প্ৰতিটো পৃষ্ঠা উন্মোচিত কৰাৰ চেষ্টা আমি অব্যাহত ৰাখিছোঁ আপোনাৰ ওচৰত কি আছে সবিশেষ জানিব বিচাৰিছোঁ হয় প্ৰণীতা চাওক প্ৰথম কথাটো হ'ল এই ঘটনাটো একদম চাঞ্চল্যকৰ ঘটনা ভয়ংকৰ ঘটনা আৰু ইতিমধ্যে আৰক্ষী আয়ুক্ত দিগন্ত বৰা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সমগ্ৰ ঘটনাটোত যাতে যদি দোষী প্ৰমাণিত হয় ইতিমধ্যে দোষী প্ৰমাণিত হৈছে বুলিয়ে ক'ব লাগিব কাৰণ সংবাদমেলত আৰক্ষী আয়ুক্তই স্পষ্টকৈ কৈছে যে দুয়োটি শিশুৰ পুত্ৰ সন্তান আৰু কন্যা সন্তান দুয়োটি শিশুৰ শৰীৰতে যথেষ্ট আঘাতৰ চিন আছে আৰু আঘাত ইমান ভয়ংকৰ আঘাত এয়া এদিন দুদিন বা ছদিন এসপ্তাহ এমাহ হৰ আঘাত নহয় বহুদিন ধৰি শিশু দুটিক নিৰ্যাতন চলাই থকা হৈছিল বুলি ইতিমধ্যে আৰক্ষী আয়ুক্তই স্পষ্ট কৰিছে আৰু একে কথাকে স্পষ্ট কৰিছে আৰক্ষী সঞ্চালক প্ৰধানেও কালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰিছিল আৰু সেই সংবাদমেলতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো একে বিষয়ত প্ৰশ্ন কৰা হৈছিল আৰু তেতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো কৈছিল যে তেওঁ মুখ্য ন্যায়াধীশলৈ এখন বিশেষ পত্ৰ লিখিব পত্ৰ লিখি তেওঁ ক'ব যে ছমাহৰ ভিতৰত গোটেই বিষয়টো যাতে নিষ্পত্তি কৰিব পাৰি আৰু দৃষ্টান্তমূলক যাতে শাস্তি দিব পাৰি ৱালিউল ইছলাম আৰু সংগীতা দত্তক আমি আপুনি ইতিমধ্যে জনাইছে আমাৰ দৰ্শকসকলক যে আৰক্ষীয়ে মাৰাথন অভিযান চলাইছে সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ এই ঘটনাক লৈ উলুবাৰীৰ যি ৰোমা এনক্লেভ যি বাসগৃহ সেই বাসগৃহটো আৰক্ষীয়ে অভিযান চলাইছিল আৰু অভিযান চলাই 32টাকৈ CCTV আছিল সংৰূপিত কৰা আছিল সংস্থাপন কৰা আছিল ৰোমা এনক্লেভত সংগীতা আৰু ৱালিউল ইছলামৰ ঘৰত আৰু সেই CCTVত যি দৃশ্য আবদ্ধ হৈছে সেই দৃশ্য ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে আৰক্ষীয়ে সংগ্ৰহ কৰি তন্ন তন্নকৈ গোটেই ভিজুৱেলকেইটা চাইছে যদিও আৰক্ষীয়ে তদন্তৰ খাতিৰত এই দৃশ্যৰ সবিশেষ বৰ্ণনা কৰা নাই বা এই দৃশ্য সংবাদ মাধ্যমৰ হাতত গতাই দিয়া নাই কিন্তু আৰক্ষী সূত্ৰৰ পৰা এই কথা জানিব পৰা গৈছে যে সংগীতা আৰু ৱালিউল ইছলামে আখৰিক নিৰ্যাতন চলাইছিল আখৰিক তৃপ্তি লাভ কৰিছিল এই দুয়োটি শিশুক নিৰ্যাতন চলাই আৰু এই বিষয়টোক লৈ বিভিন্ন সময়ত সংগীতা আৰু ৱালিউলৰ মাজত সংঘাত
সংঘাতৰ সৃষ্টি হৈছিল। সংঘাতৰ সৃষ্টি এই কাৰণে হৈছিল কাৰণ নিৰ্যাতনৰ ক্ষেত্ৰত ৱালিউল ইছলামতকৈ সংগীতা দত্ত এখুব চৰা আছিল। সংগীতা দত্তই কোনো বাধা মানা নাছিল, কোনো কথা মানা নাছিল আৰু ভয়ংকৰ নিৰ্যাতন চলাইছিল। আৰু বিশেষকৈ এই যি CCTV ভিজুৱেল, এই CCTVত বন্দী হৈছে, অডিঅ' বন্দী হৈছে বুলি আমি জানিব পাৰিছোঁ। আৰু অডিঅ'ত এনেধৰণৰ কেতবোৰ মন্তব্য আছে, কথা আছে বুলি জানিব পৰা গৈছে, য'ত সংগীতা দত্তই এই কণমানি শিশুটিয়ে যেতিয়া কন্যা সন্তানটিয়ে যেতিয়া চিঞৰি চিঞৰি কান্দে তেতিয়া সংগীতাই কয় যে চিঞৰ আৰু চিঞৰ। এই ধৰণৰ কেতবোৰ অডিঅ' এই CCTVত ৰেকৰ্ড হৈছে। আৰক্ষীয়ে ইতিমধ্যে এই CCTV ভিজুৱেল লাভ কৰিছে আৰু বিভিন্ন সময়ত ৰুটি প্ৰস্তুত কৰা যি টাৱা বুলি কোৱা হয় সেই টাৱাখন শিশু দুটিৰ গাত লগাই দিছিল সংগীতা দত্তই। আৰু যেতিয়া কেতিয়াবা ৱালিউল ইছলামে এই ক্ষেত্ৰত বাধা প্ৰদান কৰিছিল সংগীতা দত্তক, আৰু তেতিয়া সংগীতাই উভতি ধৰিছিল ৱালিউলক। ৱালিউলক উভতি ধৰাৰ কাৰণ এইটো আছিল কাৰণ নিৰ্যাতন চলাইছিল ৱালিউলেও। গতিকে সংগীতা দত্তই বিভিন্ন সময়ত আক্ৰমণ কৰিছিল ৱালিউলক যে তুমিওতো নিৰ্যাতন চলোৱা, তুমিওতো এইবোৰ অত্যাচাৰ কৰা, তেন্তে মোক কিয় বাধা দিছা, মোক বাধা নিদিবা। এই ধৰণৰ কেতবোৰ বিষয়ক লৈ কাজিয়াৰ সূত্ৰপাত হৈছিল দুয়োৰে মাজত। গতিকে আৰক্ষীয়ে সমগ্ৰ দিশটো তন্ন তন্নকৈ চাইছে আৰু বিভিন্ন সময়ত নিৰ্দেশ দিয়া হৈছিল কৰা মহিলাগৰাকীক যে ওপৰলৈ লৈ যা, পানী ঢালি দে, এই ধৰণৰ কাম কথা কিছুমান CCTVত ৰেকৰ্ড হৈছে। আৰু এটা মন কৰিবলগীয়া কথা যে কন্যা শিশুটিৰ শৰীৰত প্ৰায় গৰম পানী ঢালি দিছিল, চকুত জলকীয়া গুড়ি সানি দিছিল সংগীতা দত্তই। এই বিভিন্ন তথ্য, এই ধৰণৰ তথ্য CCTV ভিজুৱেলত ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। গতিকে আৰক্ষীয়ে বিচৰা ধৰণে যাতে তথ্য প্ৰমাণ দিব পাৰি আদালতত আৰু কঠোৰ শাস্তি যাতে দিব পাৰি সংগীতা ৱালিউলক, তাৰ বাবে তদন্ত ক্ষীপ্ৰগতিত চলাই গৈছে আৰক্ষী। কিন্তু এটা কথা নিশ্চিত যে ভয়ংকৰ জঘন্য ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হোৱা এই যি শিশু নিৰ্যাতনৰ ঘটনা, আৰু গতিকে সকলোৱে আশা কৰিছে যে সংগীতা দত্ত আৰু ৱালিউল ইছলাম যাতে কোনো কাৰণত সাৰি নাযায়। হয়, নিশ্চয়কৈ নাজিৰ আহমেদ। মনোৰোগ বিশেষজ্ঞ সংগীতা দত্তই বিভিন্ন সময়ত মানুহৰ চিকিৎসা কৰিছিল, কিন্তু নিজে এনেকুৱা এটা কাণ্ড যে কৰিব কোনেও হয়তো ভবা নাছিল। সকলোকে হতচকিত কৰিছে সংগীতা দত্তৰ এই কাণ্ডই। কিন্তু আৰু এতিয়ালৈকে এলিগেশ্যন আছিল, কিন্তু যিহেতু CCTV ফুটেজ লাভ কৰিছে আৰক্ষীয়ে, ফুটেজ আপুনি কোৱা মতে যিহেতু অডিঅ' ক্লিপ আছে, কথোপকথনত সকলোবোৰ স্পষ্ট হৈছে, নিশ্চিতভাৱে তেওঁলোকক এতিয়া উচিত শাস্তি সকলোৱে প্ৰদান কৰাটো বিচাৰিব, প্ৰতিটো মানুহে বিচাৰিব, প্ৰতিগৰাকী অসমবাসীয়ে বিচাৰিব। আৰু এনেকুৱা জঘন্য কাণ্ড এখন সভ্য সমাজত সভ্য লোকৰ পৰা কোনেও আশা নকৰে, মুখাভিনা ভট্টৰ বুলি আচলতে যাক কোৱা হয়। সংগীতা দত্তৰ এই কাণ্ড কিন্তু সঁচাকৈ সকলোকে হতচকিত কৰিছে। অধিক তথ্যৰ বাবে নাজিৰ আহমেদ, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তৰ আপডেট আমি জনাইছোঁ, সংগীতা দত্ত আৰু ৱালিউলে মিলি কণমানি দুটিক কেনেকৈ শাস্তি প্ৰদান কৰিছিল সকলো তথ্য প্ৰমাণ এতিয়া আৰক্ষীৰ হাতত, কাৰণ 32টাকৈ CCTV ফুটেজ লাভ কৰিছে আৰক্ষীয়ে। 32টা কেমেৰাত সংলগ্ন সেই CCTV ফুটেজবোৰ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে, যিবোৰ ফুটেজত বহু অডিঅ' ক্লিপো পোৱা গৈছে, কথোপকথন আছে, জঘন্য কথা আছে, যিবোৰ কথাই আপোনাকো হতচকিত কৰিব। জলকীয়া গুড়ি সানি দিছিল চকুত সেই কণমানিটিক, ভাবক, গৰম টাৱা পিঠিত লগাই দিছিল, বিভিন্ন সময়ত গৰম পানী ঢালি দিয়া হৈছিল, আখুৰিক তৃপ্তি লাভ কৰিছিল কণমানি দুটিক শাস্তি প্ৰদান কৰি, যৌন নিৰ্যাতনটো চলাইছিলে সেয়া ইতিমধ্যে প্ৰমাণ হৈছে যিহেতু GMCHত কণমানি দুইটিৰে স্বাস্থ্য পৰীক্ষা কৰা হৈছিল। গতিকে এই সমগ্ৰ ঘটনাই এতিয়া উদগাইছে সভ্য সমাজৰে সভ্য মানুহৰ চৰিত্ৰ। আৰু সংগীতা দত্তৰ পৰা হয়তো কোনেও আশা কৰা নাছিল, বিশেষকৈ চিকিৎসক দম্পতীৰ পৰা এনে আশা কোনেও নকৰে, এখন সমাজে কেতিয়াও নকৰে। সমাজত যদি এনে মানুহ থাকে সেই সমাজখনেই পংগু বুলি কোৱা হয়, বিভিন্নজনে সেই মন্তব্য কৰিছে। ৱালিউলৰ সংগীতাৰ মাজত প্ৰায়ে কাজিয়া হৈছিল কণমানি দুটিৰ শাস্তি প্ৰদানক লৈ। কণমানিৰে যেতিয়া কান্দিছিল আখুৰিক তৃপ্তি লাভ কৰিছিল সংগীতাই। এবাৰ ভাবক, মনোৰোগ বিশেষজ্ঞ সংগীতা দত্ত নিজে আচলতে কেনে মানসিকতাৰ ব্যক্তি আছিল, যিগৰাকী ব্যক্তিয়ে বহু মানুহক হয়তো চিকিৎসা প্ৰদান কৰিছিল, বহু মানুহক মানসিকভাৱে ভাৰাক্ৰান্ত বহু লোকক হয়তো সুস্থ কৰাৰ চেষ্টা কৰিছিল, সেইগৰাকী ব্যক্তিয়ে যে এনে কাণ্ড কৰিব কোনেও ভবা নাছিল। ৰোমান এনক্লেভৰ 4th ফ্ল'ৰত আচলতে কি চলিছিল সকলোবোৰ তথ্য এতিয়া আৰক্ষীৰ হাতত। ক্লোজ চাৰ্কিট কেমেৰাত বন্দী হোৱা প্ৰতিটো অডিঅ' ভিজুৱেল ক্লিপ লাভ কৰিছে আৰক্ষীয়ে, তদন্ত প্ৰক্ৰিয়া আৰু অধিক ক্ষিপ্ৰতৰ কৰা হৈছে।